Headlines আগবঢ়াইছে Royal Global University. পঢ়িব অসম, বাঢ়িব অসম. ঢকুয়াখানার সুনীল গগৈ কাণ্ডৰ নতুন পাক সুনীল গগৈ জিয়াই থকাৰ দাবী তদন্তকাৰী সিআইডিৰ সুনীল গগৈৰ পত্নীক বগা হাস পিন্ধি নাথাকিবলৈ আহ্বান সিআইডিৰ আইজিপি সংযুক্ত পৰাখৰৰ সুনীল গগৈ জিয়াই থকাৰ প্ৰমাণ দিবলৈ আহ্বান পত্নীৰ মান মূল্যবৃদ্ধিত ৰাজ্যবাসী জুৰুলা হৈ থকাৰ সময়তে মন্ত্ৰী বিধায়কৰ দা দৰমহা আৰু পেঞ্চন বৃদ্ধিৰ কুচকাৱাজ বিধানসভাৰ উপাধ্যক্ষৰ অধ্যক্ষতাত গঠন হল কমিটি 50% দৰমহা বৃদ্ধিৰ সম্ভাৱনা মন্ত্ৰী বিধায়কৰ চাৰিজনীয় কমিটি এমাহৰ ভিতৰত দিব লাগিব প্ৰতিবেদন উচ্চ শিক্ষা সঞ্চালকালয়ৰ এক নিৰ্দেশক লৈ ৰাজ্যজুৰি বিৰূপ প্ৰতিক্ৰিয়া উচ্চ শিক্ষা বিভাগৰ নিযুক্তিত প্ৰাৰ্থীয়ে দিব নালাগে স্থায়ী নাগৰিকত্বৰ প্ৰমাণপত্ৰ পি আৰ চি নিদিয়াকৈ প্ৰাৰ্থীয়ে আবেদন কৰিব পাৰিব সহকাৰী অধ্যাপক গ্ৰন্থাগাৰীক তৃতীয় আৰু চতুৰ্থ বৰ্গৰ পদত আগ্ৰা লক্ষ্ণৌ হাইৱে বেহতা মুজৱাৰত ভয়ংকৰ পথ দুৰ্ঘটনা শোকাবহ পথ দুৰ্ঘটনাটোত 18গৰাকী যাত্ৰীৰ মৃত্যু গাখীৰৰ টেংকাৰত খুন্দা মাৰিলে তীব্ৰবেগী বাছখনে বিহাৰৰ মতিহাৰীৰ পৰা দিল্লী অভিমুখী আছিল বাছখন দুৰ্ঘটনাত গুৰুতৰভাৱে আহত আন 19গৰাকী যাত্ৰী প্ৰজ্ঞান ভাৰতী আঁচনিৰ অধীনত ধন বিতৰণৰ শুভাৰম্ভণি অনুষ্ঠান মহাবিদ্যালয় আৰু বিশ্ববিদ্যালয়ৰ শিক্ষাৰ্থীলৈ বিনামূলীয়া নামভৰ্তিৰ ধন বিতৰণ অনুষ্ঠান 98,838 শিক্ষাৰ্থীৰ বাবে আদায় 38,44,00,000 টকা দুদিনীয়া ৰাছিয়া ভ্ৰমণ সামৰি অষ্ট্ৰিয়াৰ ভিয়েনাত উপস্থিত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী অষ্ট্ৰিয়াত মোদীক উষ্ম আদৰণি প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীক ৰাছিয়াৰ সৰ্বোচ্চ সন্মান প্ৰদান দুয়োখন দেশৰ মাজত দ্বিপাক্ষিক সম্পৰ্ক সুদৃঢ় কৰাৰ বাবে মোদীক ভ্লাডিমিৰ পুটিনে প্ৰদান কৰিলে দেশখনৰ সৰ্বোচ্চ সন্মান জাগিৰদৰ টেঘেৰীয়া ঢোকাবহ ঘটনা ৰেল লাইন অতিক্ৰম কৰিবলৈ লোৱাৰ সময়তে উজনি মোৱা ট্ৰেইনৰ খুন্দাত মৃত্যু এটা বন্য হস্তীৰ খাদ্যৰ সন্ধানত সোণাইকুছিৰ বনাঞ্চলৰ পৰা ওলাই আহিছিল বনৰীয়া হাতীৰ জাক ঘটনাস্থলীত উপস্থিত হৈ ৰেল আৰক্ষী আৰু বন বিভাগে উদ্ধাৰ কৰিছে বন্য হস্তীটোৰ মৃতদেহ প্ৰাক্তন ক্ৰিকেটাৰ গৌতম গম্ভীৰক ভাৰতীয় ক্ৰিকেট দলৰ মুখ্য প্ৰশিক্ষকৰ দায়িত্ব বি চি চিয়ে প্ৰকাশ কৰিলে ভাৰতীয় ক্ৰিকেট টীমৰ নতুন মুখ্য প্ৰশিক্ষকৰ নাম ৰাহুল দ্ৰাবিড়ৰ কাৰ্যকালৰ অন্ত পৰাৰ পিছতে মুখ্য প্ৰশিক্ষকৰ দায়িত্বত গৌতম গম্ভীৰ ইউৰোকাপ 2024ৰ ফাইনেলত স্পেইন ছেমি ফাইনেলত ফ্ৰান্সৰ বিৰুদ্ধে 2-1 ব্যৱধানত জয়ী স্পেইন স্পেইনৰ হৈ লামিনি য়ামাল আৰু দানি অলমোৱে এটাকৈ গ'ল কৰিলে ইউৰোকাপ 2024ৰ দ্বিতীয়খন ছেমি ফাইনেল কাইলৈ ইংলেণ্ড আৰু হলেণ্ডৰ মাজত আজি 7 ৰাজ্যৰ 13টা বিধানসভা সমষ্টিত উপ নিৰ্বাচন পুৱা 7 বজাৰ পৰা আৰম্ভ উপ নিৰ্বাচনৰ ভোট গ্ৰহণ বিহাৰ পশ্চিমবংগ তামিলনাডু মধ্যপ্ৰদেশ উত্তৰাখণ্ড পঞ্জাব আৰু হিমাচল প্ৰদেশত হৈছে উপ নিৰ্বাচন অসমতো অচিৰে উপ নিৰ্বাচনৰ সম্ভাৱনা হেডলাইনস আগবঢ়াইছে ৰয়েল গ্লোবেল ইউনিভাৰ্চিটি পঢ়িব অসম বাঢ়িব অসম নমস্কাৰ স্বাগতম জনাইছো আপুনি চাই আছে লাইভ আৰ প্ৰথমে ব্ৰেকিং নিউজ আগ্ৰা লক্ষ্ণৌ হাইৱে বেহতা মুজৱাৰত ভয়ংকৰ এক পথ দুৰ্ঘটনা শোকাবহ পথ দুৰ্ঘটনা য'ত একেলগে দুৰ্ঘটনাস্থলীত 18গৰাকীকৈ যাত্ৰীৰ মৃত্যু ঘটিছে গাখীৰৰ এখন টেংকাৰত খুন্দা মাৰিলে তীব্ৰবেগী বাছ এখনে এই বাছখনত বহু যাত্ৰী আছিল বিহাৰৰ মতিহাৰীৰ পৰা দিল্লী অভিমুখী আছিল এই বাছখন দুৰ্ঘটনাত এতিয়া গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত 19গৰাকী যাত্ৰী তেওঁলোকক চিকিৎসাধীন কৰোৱা হৈছে দুৰ্ঘটনাৰ পিছতে ঘটনাস্থলীত আৰক্ষীয়ে উদ্ধাৰ অভিযান চলালে আহতসকলক ভৰ্তি কৰোৱা হয় চি এইচ চি বাংগাৰমো চিকিৎসালয়খনত আহত কেইবাজনৰো অৱস্থা অত্যন্ত সংকটজনক আৰক্ষীয়ে ঘটনাস্থলীত উপস্থিত হৈ আৰম্ভ কৰিছে তদন্ত বাছখনৰ তীব্ৰ বেগৰ বাবেই দুৰ্ঘটনাটো সংঘটিত হোৱা বুলি প্ৰাথমিক তদন্তত প্ৰকাশ কৰা হৈছে একেলগে 18গৰাকী লোকৰ থিতাতে মৃত্যু ঘটিছে আগ্ৰা লক্ষ্ণৌ এক্সপ্ৰেছৱেত এই দুৰ্ঘটনা 18গৰাকী যাত্ৰীৰ মৃত্যু ঘটিছে গাখীৰৰ টেংকাৰত খুন্দা মাৰিলে যাত্ৰীবাহী বাছখনে 18গৰাকী লোকৰ মৃত্যু আৰু প্ৰাৰম্ভিক অৱস্থাত আৰক্ষী উপস্থিত হৈ যিখিনি কথা প্ৰকাশ কৰিছে যে বাছখনৰ গতি অত্যন্ত আছিলে আৰু এক্সপ্ৰেছৱে তাত বাছখনৰ অত্যাধিক গতি থকাৰ বাবে এই দুৰ্ঘটনা সংঘটিত হৈছে আৰু ভয়ানক দুৰ্ঘটনা য'ত একেলগে 18গৰাকী লোকৰ প্ৰাণহানি
গুৱাহাটী ৰুকমিনী গাঁৱত প্ৰতিবাদ হৈছে। কৃত্ৰিম বানৰ সমস্যাৰ সমাধানৰ দাবীত এয়া প্ৰতিবাদী কাৰ্যসূচী। ৰুকমিনী গাঁৱৰ 48 নম্বৰ ৱাৰ্ডৰ বাসিন্দা ওলাই আহিছে প্ৰতিবাদী কাৰ্যসূচী হাতত লৈ। কৃত্ৰিম বানপানী জলাকলা খাই আহিছে। কৃত্ৰিম বানৰ বাবে দীৰ্ঘদিন ধৰি দুৰ্ভোগ ভুগি আহিছে ৰাইজে। হাতে হাতে প্লে কাৰ্ড লৈ চৰকাৰৰ বিৰুদ্ধে প্ৰতিবাদ কৰিবলৈ ৰাইজ ওলাই আহিছে। ৰাজধানী দিছপুৰৰ সমীপত বানপানী সমস্যা সমাধান নোহোৱা ক্ষুব্ধ হৈ পৰিছে অঞ্চলবাসী। এই মুহূৰ্তত দৃশ্য আপোনালোকক দেখুৱাইছো, এয়া অঞ্চলটোৰ বাসিন্দা। তেওঁলোকে হাতে হাতে বেনাৰ প্লেকাৰ্ড লৈ ওলাই আহিছে মহানগৰীৰ ৰুক্মিণী গাঁৱতে প্ৰতিবাদী কাৰ্যসূচী। কৃত্ৰিম বানত বহু সময় ধৰি দীৰ্ঘদিন ধৰি জুৰুলা হৈ পৰা লোকে এতিয়া প্ৰতিবাদ কৰিবলৈ ওলাই আহিছে। হয়, এনেদৰে দেখিবলৈ পোৱা গৈছে যে গুৱাহাটী মহানগৰীৰ যি এইখিনি ঠাই আছে, ৰুক্মিণী নগৰখন এনেদৰে যি বানত বিয়পি পৰা দেখিবলৈ পোৱা গৈছে। এজাক বৰষুণতে বানপানীৰে ভৰি পৰা দেখিবলৈ পোৱা গৈছে। তাৰ কিন্তু প্ৰতিবাদত যদি তেওঁলোকে এনেদৰে ওলাই অহা দেখিবলৈ পোৱা গৈছে। আৰু যি এই ৰুক্মিণী নগৰ আছিল, ৰুক্মিণী নগৰ ঠাইখিনি যিসকল বাসিন্দা আছে তেওঁলোকে আচলতে জমৰ যাতনা ভুগিবলগীয়া হয় বা এজাক বৰষুণতে তেওঁলোকে বানপানীৰে ভৰি পৰে। আৰু আমি তেওঁলোকৰ পৰা আন আন যিসকল প্ৰতিবাদকাৰী আছে আমি তেওঁলোকৰ পৰাও মন্তব্য ল'বলৈ যত্ন কৰি আমি যদি পৰিৱেশ দেখুৱা আচলতে তেওঁলোকে এনেদৰেই ওলাই অহা দেখিবলৈ পোৱা গৈছে। জি এম ডিয়ে হাই হাই, চৰকাৰ প্ৰশাসন হাই হাই, বা জি এম চি হাই হাই, পি ডব্লিউ ডি হাই হাই, এনেদৰে তেওঁলোকে বিভিন্ন শ্লোগান তেওঁলোকে প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰি দেখিবলৈ পাইছে। দাদা কি ক'ব বিচাৰিছে? আজি 3-4 বছৰে এটি বানপানী, আমি বহুত ভুগি আছোঁ। দোকান পোহাৰ খুলিব নোৱাৰোঁ, কিমান দিগদাৰ হয় আমাক। এইখিনিয়ে মোৰ ক'ব লগা বক্তৃতা। আমাৰ ক'ব এজাক বৰষুণতে আচলতে বানপানী হৈ পৰে, ৰুক্মিণী গাঁওখন ডুবি যোৱা বুলি ক'লেও ভুল নহয়। আচলতে ওচৰতে ৰাজধানী দিছপুৰ আছে, কি ক'ব বিচাৰিব? সবকেইটা কি ক'ম আৰু, ইমান বানপানী হয়, বানপানী আহি হেৰি কৰিব লাগে, আমাকে অকণ উদ্ধাৰ কৰিব লাগে, সেইবিলাক নকৰি একো হেৰি কৰা নাই। আমি আনফালে যদি দেখুৱাওঁ, আনফালে তেওঁলোকে যি চৰকাৰ প্ৰশাসন আছে, চৰকাৰ প্ৰশাসনে কিন্তু পুলিচ বাহিনী তেওঁলোকে মোতায়েন কৰিছে। যি আমি বৰ্তমান ৰাস্তা দেখুৱাব বিচাৰিছোঁ আৰু ৰাস্তা ইয়াত দেখিবলৈ পাইছে যি ৰুক্মিণী গাঁৱৰ বৰ্তমানেও আচলতে তেওঁলোকে বানপানীৰে ভৰি পৰা দেখিবলৈ পোৱা গৈছে। এজাক বৰষুণতে এনেধৰণৰ পানী হয়। তেওঁলোকে এই প্ৰতিবাদৰ এনেধৰণে প্ৰতিবাদ কৰিছে। তেওঁলোকে এইখিনি ঠাই যি ৰুক্মিণী নগৰ 48 ৱাৰ্ড আছে, এই 48 ৱাৰ্ডৰ যিসকল বাসিন্দা আছে, বাসিন্দাসকলে এনেধৰণে ওলাই অহা দেখিবলৈ পোৱা গৈছে। আৰু আনফালে পুলিচ প্ৰশাসন যদি তেওঁলোকে বাধা প্ৰদান কৰিছে, কিন্তু তেওঁলোকে পানী ফালি তেওঁলোকে আহি অহা দেখিবলৈ পোৱা গৈছে। তেওঁলোকে এনেদৰে পানীৰ মাজেৰে তেওঁলোকে ওলাই আহিছে। আৰু গুৱাহাটী মহানগৰীৰ এইখিনি ৰুক্মিণী নগৰ যি কৃত্ৰিম বানৰ সমস্যা তেওঁলোকে সমাধান বিচাৰিছে, সমাধানৰ দাবীত তেওঁলোকে ওলাই অহা দেখিবলৈ পোৱা গৈছে। আমি পূৰ্বতে দেখুৱাইছিলোঁ ৰুক্মিণী নগৰৰ যি অৱস্থা আছিল, বানপানীৰ যি অৱস্থা আছিল, সেই পানীত তেওঁলোকে ওলাই অহা দেখিবলৈ পোৱা গৈছে। তেওঁলোকক কেইখনমান NDRF বা SDRF নাও দিয়ে তেওঁলোকক সকলো সমাধান হ'ব বুলি তেওঁলোকে ইতিমধ্যে উল্লেখ কৰিছিলে। আৰু তেওঁলোকে ইতিমধ্যে উল্লেখ কৰিছে যে যিসকল জনপ্ৰতিনিধি আছে, জনপ্ৰতিনিধিসকল কিন্তু তেওঁলোকৰ সমস্যা বুজ ল'বলৈ এবাৰো অহা দেখিবলৈ পোৱা নগ'ল বুলি ইতিমধ্যে তেওঁলোকে উল্লেখ কৰিছে। আৰু আমি দেখুৱাইছোঁ, আমি নিউজ18 অসম নৰ্থইষ্ট দৰ্শকসকলক দেখুৱাইছোঁ এনেদৰে যি সমস্যা, এই সমস্যাৰ সমাধানৰ দাবীত তেওঁলোকে এনেদৰে ওলাই আহিছে। আৰু দেখিবলৈ পোৱা গৈছে আনফালে যদি পুলিচ প্ৰশাসন তেওঁলোকক মোতায়েন কৰিছে, কিন্তু আনফালে যিসকল প্ৰতিবাদকাৰী আছে, যি বানত ক্ষতিগ্ৰস্ত লোকসকল আছে, সেই ক্ষতিগ্ৰস্ত লোকসকলে এনেদৰে তেওঁলোকে ওলাই আহি কিন্তু প্ৰতিবাদ কৰা সাব্যস্ত কৰা দেখিবলৈ পোৱা গৈছে। আমি তেওঁলোকে থলুৱা ইঞ্জিনিয়াৰে সমাধান কৰিব নোৱাৰিলে IIT ইঞ্জিনিয়াৰে সহায় বিচাৰক বা আন আন বিভিন্ন ধৰণৰ যিসমূহ ওভাৰব্ৰিজখন যেতিয়াৰ পৰা হৈছে তেতিয়াৰ পৰা ইয়াত পানীৰ অভাৱ হৈ গৈছে। আমাক একো নালাগে, আমি হাতযোৰ কৰিছো
বছৰ বছৰ ধৰি এই অঞ্চলটোত পানী, কৃত্ৰিম বানপানী, স্কুললৈ কোনো যাব নোৱাৰে বা তেনেকৈ তেওঁলোকে কবকাবলগীয়া হয় এজাক বৰষুণ দিলে। তাত আৰক্ষীৰ লোককো দেখিছো আৰু ভালে সংখ্যক আৰক্ষী তাত আছে। হয় নিশ্চয়কৈ গীতাশ্ৰী, দেখা পোৱা গৈছে যে তেওঁলোকে যি বানপানী তেওঁলোকে প্ৰতিবাদ কৰিছে বা এই বানপানী সমস্যা সমাধানৰ দাবী তেওঁলোকে প্ৰতিবাদ কৰা দেখিবলৈ পোৱা গৈছে। কিন্তু আনফালে দেখিবলৈ পোৱা গৈছে চৰকাৰ প্ৰশাসনে কিন্তু পুলিচ প্ৰশাসন তেওঁলোকে নিয়োগ কৰা দেখিবলৈ পোৱা গৈছে। যথেষ্ট ক্ষুব্ধ হৈ পৰিছে অঞ্চলবাসী, ৰুক্মিণী গাঁওবাসী যথেষ্ট ক্ষুব্ধ হৈ পৰা দেখিবলৈ পোৱা গৈছে। যিহেতু ওচৰতে ৰাজধানী দিছপুৰ আছে আৰু ৰাজধানী দিছপুৰৰ সমীপতে থকা যিখিনি ঠাই আছে এই ঠাইখিনিত কিন্তু তেওঁলোকে কোনো ধৰণৰ সমস্যা সমাধান হোৱা নাই, তীব্ৰ গৰিহণা দিছে তেওঁলোকে ইতিমধ্যে আৰু দীৰ্ঘদিনে যি সমস্যা কিন্তু সমাধান বিচাৰিছে। যদি কাৰোবাৰ পৰা প্ৰতিক্ৰিয়া লয় ভাস্কৰ, হয় নিশ্চয়কৈ আমি তেওঁলোকৰ পৰা প্ৰতিক্ৰিয়া ল'বলৈ যত্ন কৰিম। ইতিমধ্যে তেওঁলোকে যথেষ্ট ক্ষুব্ধ হোৱা দেখিবলৈ পোৱা গৈছে, আমি তেওঁলোকৰ পৰা প্ৰতিক্ৰিয়া ল'বলৈ যত্ন কৰিম। উন্নয়ন দপ্তৰ মন্ত্ৰীগৰাকীয়ে কয় যে পানী আমি সোনকালে উলিয়াই দিব পাৰিছোঁ, তেওঁতো গৈ আছে, তেওঁ গৈ আছে, গায়ে আছে, গায়ে আছে, তাৰ কিবা হৈছে নেকি? আপোনালোকে দেখা নিউজত বজাইছে তেওঁ যোৱা পানী হ'ব, আপোনালোকে জানেই। নিশ্চয়কৈ তেওঁলোকে দেখিবলৈ পোৱা গৈছে যথেষ্ট তীব্ৰ হৈ পৰা দেখিবলৈ পোৱা গৈছে, উত্তপ্ত হৈ পৰা দেখিবলৈ পোৱা গৈছে। আৰু আনফালে চৰকাৰ প্ৰশাসনৰ যিসকল পুলিচ প্ৰশাসন আছে, পুলিচ প্ৰশাসনে তেওঁলোকক বাধা প্ৰদান কৰিছে, কিন্তু তাৰ পৰিৱৰ্তে তেওঁলোকে কেনেদৰে প্ৰতিবাদে কথা পাতিছে, তেওঁলোকে কথা পাতিছে এতিয়া আৰক্ষীৰ লোকৰ সৈতে। নিশ্চয়কৈ তেওঁলোকে একে তীব্ৰ ৰূপ ধাৰণ কৰিছে আৰু যথেষ্ট উত্তপ্ত হৈ পৰা দেখিবলৈ পোৱা গৈছে। ৰুক্মিণী গাঁও অঞ্চলৰ তেওঁলোকে যি প্ৰশাসন আছে, প্ৰশাসনৰ লোকসকলৰ সৈতে কথা পাতিছে আৰু তেওঁলোকে ইতিমধ্যে কৈছে যে যি এই কৃত্ৰিম বান আছে, কৃত্ৰিম বানৰ সমস্যা কিন্তু পুৰণি নহয়। আচলতে এই বানপানীৰ সমস্যা ৰোধৰ ক্ষেত্ৰত বা সমস্যা সমাধানৰ ক্ষেত্ৰত চৰকাৰে যি যি ব্যৱস্থা গ্ৰহণ কৰিব লাগিছিল সেইখিনি ব্যৱস্থা গ্ৰহণ নকৰা বুলি তেওঁলোকে ইতিমধ্যে দাবী কৰিছে। এজাক বৰষুণতেই আচলতে বানপানীৰ সদৃশ পৰিৱেশ সৃষ্টি হোৱা এই যি ৰুক্মিণী গাঁও আছে, ৰুক্মিণী গাঁও আচলতে দিছপুৰ অঞ্চলত যি আশ্ৰিত হোৱাটো আছে, ৰুক্মিণী গাঁও আশ্ৰিত হোৱাটো কিন্তু এটা বৰষুণ দিলে ছাত্ৰ ছাত্ৰী বিদ্যালয়লৈ যাবলৈ নোৱাৰা অৱস্থা হয়। যিসকল বিদ্যালয়সকল আছে, বিদ্যালয়সকল কিন্তু ৰাস্তালৈ ওলাই যাব নোৱাৰা অৱস্থা হয়। যদি ইমাৰজেঞ্চি বা যি তাৎক্ষণিক অৱস্থা থাকে, তাৎক্ষণিক অৱস্থাত কিন্তু তেওঁলোকে ওলাই যাবলৈ যথেষ্ট অসুবিধাৰ সৃষ্টি হয়। আমি ইতিমধ্যে পৰিৱেশ দেখুৱাইছো আৰু পূৰ্বৰ যদি বিদ্যালয় লক্ষ্য কৰে, পূৰ্বৰ যি কামত ওলাইছো নেকি কিবা সন্মানে যাবলৈ দিয়ক, আপোনালোকৰ ইয়াত একো অসুবিধা নহয়, আমি আপোনালোকৰ ইয়াত কোনো প্ৰয়োজন নাই, আমি আমি চৰকাৰক ডিমাণ্ড দিছো। আপোনালোকে এইটো হেৰি কৰে, আমাক আগলৈ মাত্ৰ মেইন গেটৰ সামনে আমি একো বেয়া কামত ওলোৱা নাই, গম পাইছো আপোনালোকেতো গম নাপায় নহয়, আপোনালোকে গাড়ী ঘূৰি ফুৰে বানপানী তেতিয়াহ'লে আমি আমি কৈছোঁ আমি একো কৰিবই কৰা নাই এতিয়ালৈকে, আমাক মেইন ৰাস্তা আমি ক্ৰছ কৰিবই নালাগে, গম পাইছো মেইন ৰাস্তা ক্ৰছ কৰা নাই, আমি অকল আগুৱাই যাব দিয়ক, আমাক আমাক আগুৱাই যাব দিয়ক, ৰেয়া আমি দেখিছো তাত যিসকল ৰাইজ তেওঁলোকে আৰক্ষীক অনুৰোধ কৰিছে যে তেওঁলোকক আগুৱাই যাবলৈ দিয়ক আৰু আৰক্ষীয়ে এই প্ৰতিবাদৰ মাজতে আৰক্ষীয়ে সম্ভৱতঃ তেওঁলোকক কিছু বুজনি দিবলৈ যত্ন কৰিছে। আমি তাৰ পৰা আমি পোনপটীয়া সম্প্ৰচাৰ দেখুৱাই আছো ৰুক্মিণী গাঁৱত, এতিয়া ওলাই আহিছে ৰাইজ কিয়নো অঞ্চলবাসী দীৰ্ঘদিন ধৰি তেওঁলোক কৃত্ৰিম বানপানীৰ মাজত ভোগ কৰিবলগীয়া হৈছে। তেওঁলোকৰ বাট পথত পানী থাকে, এজাক বৰষুণ দিলেই গোটেই নলা পথ গোটেই একাকাৰ হৈ থাকে। ভাস্কৰ পুনৰ আপোনাৰ সৈতে সংযুক্ত হ'ম আমি। আমি মনসা মন্দিৰৰ গেটলৈ যাম, আমি
হয় নিশ্চয়কৈ দেখিবলৈ পাইছে যি পুলিচ প্ৰশাসন হয় তেওঁলোকে ইতিমধ্যে মত বিনিময় কৰা দেখিবলৈ পাইছে তেওঁলোকে ইতিমধ্যে একে ব্যৱস্থা গ্ৰহণ কৰিবলৈ ইতিমধ্যে প্ৰতিবাদী কাৰ্যসূচী দেখে আচলতে এটা কথা ক'বলৈ গ'ল যিহেতু বৃহত্তৰ এই ৰূপপিটিকা অঞ্চল যিহেতু বানত তেওঁলোকে ক্ষতিগ্ৰস্ত হৈছে প্ৰতিজাক বৰষুণতে তেওঁলোকে বানপানীৰ সমস্যা ভোগ কৰিবলগীয়া হয় আৰু এনেদৰে তেওঁলোকে ক্ষুদ্ধ হৈ উঠিছে যি এই ৰূপপিটিকা বা কিৰাই যাৰ ৰূপপিটিকাৰ যি এই কৃত্ৰিম বান বা যি এই কৃত্ৰিম বানপানীৰ সমস্যা আছে এই সমস্যা কিন্তু যেতিয়ালৈকে সমাধান নহয় বা যেতিয়ালৈকে এই সমস্যা সমাধান কৰিব নোৱাৰে চৰকাৰ প্ৰশাসনে হওক বা জনপ্ৰতিনিধিয়ে হওক বা আন যিখন বিভাগ আছে বিভাগসমূহে হওক তেওঁলোকে তেতিয়ালৈকে এনেধৰণেৰে যি এই প্ৰতিবাদী কাৰ্যসূচী প্ৰতিবাদী কাৰ্যসূচী তেওঁলোকে গ্ৰহণ কৰা মন্তব্য ইতিমধ্যে তেওঁলোকে প্ৰদান কৰিছে আৰু এটা কথা ক'বলৈ হ'ব যিহেতু তেওঁলোকে যথেষ্ট তীব্ৰ হৈ উঠা দেখিবলৈ পোৱা গৈছে যথেষ্ট উত্তপ্ত হৈ পৰিছে এই ৰাজধানী গুৱাহাটী মহানগৰী ডিব্ৰুগড় সমীপৰ যি এইখিনি অঞ্চল আৰু এইখিনি অঞ্চলৰ সমীপত তেওঁলোকে এনেদৰে উত্তপ্ত হৈ পৰা দেখিবলৈ পোৱা গৈছিলে পুলিচ প্ৰশাসন তেওঁলোকে অনুৰোধ জনাইছিল যে তেওঁলোকে ওলাই আহিব পাৰে যাতে তেওঁলোকে চৰকাৰৰ বিৰুদ্ধে তেওঁলোকে ওলাই আহি যাতে ৰাজপথৰ যদি ওলাই আহিব পাৰে তাৰ এটা পুলিচ প্ৰশাসনে তেওঁলোকে অনুৰোধ কৰা দেখিবলৈ পোৱা গৈছে আচলতে আচলতে বানপানীৰ সময়ত যেতিয়া যথেষ্ট ছাত্ৰ ছাত্ৰীসকল এই অঞ্চলত আছে আৰু ছাত্ৰ ছাত্ৰীসকল যেতিয়া ওলাই আহিবলৈ বিদ্যালয়লৈ ওলাই আহিবলৈ যথেষ্ট কষ্ট হয় যথেষ্ট কষ্ট হোৱাৰ ফলত তেওঁলোকে বিদ্যালয় হয়তো ক্ষতি কৰিবলগীয়া হয় আচলতে এই যথেষ্ট অসুবিধা আছে সেই অসুবিধাসমূহৰ তেওঁলোকে যি এই সমাধান বা সেই সমস্যাসমূহ আছে সমস্যাসমূহ সমাধানৰ দাবীত তেওঁলোকে এনেদৰে প্ৰতিবাদ কৰা দেখিবলৈ পোৱা গৈছে পুৱাৰ ভাগৰ পৰা এনেদৰে প্ৰতিবাদী কাৰ্যসূচী তেওঁলোকে ৰূপায়ণ কৰিছে আৰু যি অঞ্চলবাসী আছে ৰূপমালিকাৰ অঞ্চলবাসী আছে অঞ্চলবাসী এনেদৰে ওলাই আহি পেলাই তেওঁলোকে চৰকাৰৰ বিৰুদ্ধে প্ৰতিবাদ কৰিছে জি এম চিৰ বিৰুদ্ধে প্ৰতিবাদ কৰা দেখিবলৈ পোৱা গৈছে জি এম ডিৰ বিৰুদ্ধে প্ৰতিবাদ কৰা দেখিবলৈ পোৱা গৈছে আৰু যি বিভাগীয় মন্ত্ৰী আছে মন্ত্ৰীসকলৰ বিৰুদ্ধে তেওঁলোকে প্ৰতিবাদ কৰা দেখিবলৈ পোৱা গৈছে আমি পৰিৱেশ দেখুৱাই আছো নিউজ 18 অসম নৰ্থ ইষ্টৰ দৰ্শকসকলে কেনেদৰে যি গুৱাহাটী মহানগৰীৰ যি এই ৰূপনীতিকা আছে ৰূপনীতিকা যথেষ্ট তীব্ৰ গ্ৰহণ কৰা দেখিবলৈ পোৱা গৈছে আৰু তেওঁলোকে কেনেদৰে ওলাই আহিব তেওঁলোকে যাতে চৰকাৰৰ বিৰুদ্ধে প্ৰতিবাদ কৰিব পাৰে তাৰ প্ৰতি তেওঁলোকে এনেদৰে প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰা দেখিবলৈ পোৱা গৈছে এই পৰিৱেশ দেখুৱাইছো ভাস্কৰ তাত দেখিছোঁ আৰক্ষীয়ে কিছু তেওঁলোকক বুজনি দিবলৈ চেষ্টা কৰিছে সম্ভৱতঃ এই প্ৰতিবাদকাৰী যাতে জি এছ ৰোডলৈ নাযায় তেনেকুৱা ধৰণে তেওঁলোকৰ কথোপকথন কিছু শুনা গৈছে আৰক্ষীয়ে তেওঁলোকক বুজাইছে কিন্তু প্ৰতিবাদকাৰী তেওঁলোকো কিন্তু যথেষ্ট খংক্ষোভত আছে আৰক্ষী কোৱা যে তেওঁলোকে বাক বিতণ্ডাতো লিপ্ত হোৱা দেখিবলৈ পোৱা গৈছে আচলতে যিসকল আৰক্ষী প্ৰশাসন আছে প্ৰশাসনৰ লোকসকলে তেওঁলোকে ওলাই আহিবলৈ দিয়া নাই ওলাই আহিবলৈ নিদিয়াৰ ফলত তেওঁলোকে চৰকাৰৰ বিৰুদ্ধে যি ৰাজপথলৈ ওলাই অহা তেওঁলোকে প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰিছিল তেওঁলোকে কিন্তু প্ৰতিবাদী কাৰ্যসূচী কিন্তু সফল কৰিব পৰা নাই বুলি ইতিমধ্যে তেওঁলোকে কৈছে আমি যিসকল লোক আছে তেওঁলোকৰ ওচৰলৈ আহিছোঁ তেওঁলোকক আৰক্ষীয়ে ওলাই যাবলৈ দিয়া নাই আচলতে চৰকাৰৰ বিৰুদ্ধে আপোনালোকে প্ৰতিবাদ কৰিছে জি এম ডিৰ বিৰুদ্ধে প্ৰতিবাদ কৰিছে আৰক্ষীয়ে আপোনালোকক ওলাই যাব দিয়া নাই কি ক'ব না না আমি আমি গণতান্ত্ৰিকভাৱে কৰি আছোঁ আৰক্ষীয়ে আমাক বাধা দি আছে আমি আচৰিত খালোঁ কিয় বাধা দি আছে আমাক আমিতো কোনো কাম কাকোতো ইয়ে কৰা নাই আমাৰ ন্যায্য প্ৰাপ্যটো লৈ আছোঁ গভৰ্ণমেণ্টে যিটো দি আছে সেইটো ভালদৰে কৰা নাই সেইটো কাৰণে আমি প্ৰতিবাদ কৰি আছোঁ এইটোতো ন্যায্য প্ৰাপ্য আচলতে এজাক বৰষুণ দিলে আচলতে এজাক বৰষুণ কি এজাক বেঙে পেচাব কৰিলে এইটো ৰাস্তাটো বন্ধ হৈ যায় ফ্লাড হৈ যায় এজাক বৰষুণ দিলেতো উপায় নাই ঘৰত সোমাব হৈ তিনিদিন চাৰিদিন ধৰি ঘৰত বহি আছিলে মানুহ জনপ্ৰতিনিধিসকলে আপোনালোকে ইয়াত আহি ঘটনাই বুজ লৈছে নেকি বা যি এই বানপানীৰ সমস্যা বুজ লোৱা দেখিবলৈ পোৱা গৈছে নেকি বানপানী বুজ মানে মাজতে এটা আহিছিলে অলপ দি গৈছে বিস্কুট পানী দি গৈছে কিন্তু তাৰ পিছৰ পৰা একো নাই একো অহা নাই এইটো এৰিয়া ইমান প্ৰাইম এৰিয়া আপোনাৰ ছেক্ৰেটেৰিয়েটৰ ওচৰৰ এৰিয়াটো এই এৰিয়াটোত আপোনাৰ সাহাৰ্য দিবলগীয়া এৰিয়া নেকি আপুনি কওকচোন ইমানখিনি ডেভেলপমেণ্ট কৰাৰ পিছতো যদি বানপানী হয় ক'ৰবাত কিবা ভুল হৈ আছে 100% ভুল হৈ আছে গতিকে চৰকাৰে সেইখিনি ফিক্স কৰিব লাগে মানুহে বহুত আশাত আছিল ইয়াত যে ৰাস্তা বনিব আমাৰ ইয়াত বানপানী নহয় এইবাৰ চবতকৈ বেছি বানপানী হৈছে আৰু এইটো বহুত লাজ লাগিবলগীয়া কথা আছে ইমানখিনি হোৱাৰ পিছতো ইয়াতে এতিয়াও বানপানী হৈ আছে আচলতে এই সমস্যাটো নতুন নহয় বানপানীৰ সমস্যাটো আগতে মই শুনা মতে আমি 3 বছৰ ধৰি আছোঁ ইয়াত ইয়াৰে মানুহ যোনে বছৰ বছৰ ধৰি আছে ইয়াতে তেওঁলোকে কোৱা মতে ইয়াত পানী হৈছিল কিন্তু গুচি যায় পানীখিনি ৰৈ নাথাকে এবাৰ কি হ'ল পানীখিনি ৰৈয়ে থাকে যোৱা 3-4 বছৰৰ পৰা আমি দেখি আছোঁ মানুহ কেনেকে ওলাই আহিব কেনেকে যাব পাৰিব চাওক ৰিক্সা এতিয়া কথা হৈছে
ইয়াতে গোটেইখিনি বনাইছে, রাস্তা বনাইছে, ফুটপাথ বনাইছে, তারপিছতো পানি হয়ে আছে। কথা হয়েছে আমাক সরকারে কক যে ইয়াতে বানপানি কেলে হয়ে আছে, কিয় হয়ে আছে, রিসার্চ করেছে ইঞ্জিনিয়ারে, এইখানে আমাকে উত্তর দিয়ক কি করেছে, সেইখানে আমাক উত্তর দিয়ক, কারণ রাস্তা বনায়ও বানপানি শেষ হওয়া নাই, কি করেছে সেইখানে আমাক উত্তর দিয়ক, আর কেতিয়া এইখানে সমাধান করব সেইখানে আমাক লাগে উত্তর। এবছর হব, দুবছর হব, আমাক খোলাকে কব লাগে যে দুবছর পিছত ইয়াত বানপানি নহয়, সেইখানে কোয়া সরকারের দায়িত্ব থাকবে লাগে। সেইখানে আমাক সমাধান তো লাগে, সরকারের টাইম লক কোনো দিগদার নাই, আমি তিন বছর রয়েছো, আর কক যে আমাকে কেতিয়া সমাধান দিব পাৰিব, আমি সেই উত্তরটো পোৱা নাই সরকারের পৰা। নিশ্চয়কৈ এনেদৰে দেখিবলৈ পোৱা গৈছে, এনেদৰে গণতান্ত্ৰিকভাৱে যদিও তেওঁলোকে যি প্ৰতিবাদী কাৰ্যসূচী হাতত লোৱা দেখিবলৈ পোৱা গৈছে, আচলতে বছৰ বছৰ ধৰি থকা তেওঁলোকৰ মনৰ এই ক্ষোভ আৰু সেই ক্ষোভৰ বহিঃপ্ৰকাশ তেওঁলোকে ঘটাইছে, এই ধৰণে প্ৰতিবাদ কৰিবলৈ ওলাইছে। আৰক্ষীৰ ফালৰ পৰা তেওঁলোকক কিবা বুজনি দিয়া হৈছে? হয় নিশ্চয়কৈ, আচলতে যি কব লাগিব যাতে তেওঁলোকে ওলাই আহিব নোৱাৰে, বা যি প্ৰতিবাদকাৰীসকল আছে প্ৰতিবাদকাৰীসকল যাতে ৰাজপথলৈ ওলাই আহিব নোৱাৰে, আচলতে তেওঁলোকে যি প্ৰতিবাদকাৰীসকল আছিল প্ৰতিবাদকাৰীসকলে চৰকাৰৰ বিৰুদ্ধে ক্ষুব্ধ হৈ উঠা দেখিবলৈ পোৱা গৈছে, যি বিভাগসমূহ আছে যি বিভাগীয় যিসমূহ কৰ্তৃপক্ষ আছে কৰ্তৃপক্ষসমূহৰ বিৰুদ্ধে কিন্তু তেওঁলোকে সৰভয় দেখিবলৈ পোৱা গৈছে, তেওঁলোকে প্ৰতিবাদ কৰা দেখিবলৈ পোৱা গৈছে। আচলতে যি পুলিচ প্ৰশাসন আছে পুলিচ প্ৰশাসনে তেওঁলোকক বুজনি দিছে যাতে তেওঁলোকে ৰাজপথলৈ ওলাই নাহে, তেওঁলোকে যি ঠাইত আন্দোলন কৰিছে সেই ঠাইতে যাতে আন্দোলন কৰে, আৰু ঘটনাৰ যি সমস্যা আছে সমস্যাৰ সমাধানৰ ক্ষেত্ৰত তেওঁলোকে চৰকাৰৰ সৈতে বা যিসমূহ জনপ্ৰতিনিধি আছে জনপ্ৰতিনিধিসকলৰ সৈতে তেওঁলোকে মত বিনিময় কৰিব বুলি ইতিমধ্যে আশা প্ৰকাশ কৰা দেখিবলৈ পোৱা গৈছে। কিন্তু আচলতে যি পুলিচ প্ৰশাসন আছে পুলিচ প্ৰশাসনে হয়তো তেওঁলোকৰ নিজৰ যিসমূহ কাম আছে বা যিসমূহ বিষয় আছে তেওঁলোকে সেই বিষয়সমূহৰ বাহিৰেও কিন্তু এনেকুৱা ধৰণৰ বিষয়টো বৰ্তমান অন্তৰ্ভুক্ত হোৱা দেখিবলৈ পোৱা গৈছে, যিসকল এই প্ৰতিবাদকাৰী আছে প্ৰতিবাদকাৰীসকলে কিন্তু তেওঁলোকৰ বিৰুদ্ধে সৰব হৈ পৰা দেখিবলৈ পোৱা গৈছে, চৰকাৰৰ বিৰুদ্ধে সৰব হৈছে, বা এই যিখিনি ঠাই আছে এই যিখিনি ৰুক্মিণী গাঁও নগৰ বা ৰুক্মিণী গাঁও আছে এই ৰুক্মিণী গাঁও 48 নং ৱাৰ্ডৰ কিন্তু লোকসকলে যথেষ্ট ক্ষুব্ধ হৈ পৰা দেখিবলৈ পাইছে, তেওঁলোকে চৰকাৰৰ বিৰুদ্ধে ইতিমধ্যে ক্ষুব্ধ হৈ পৰিছে, আৰু যাতে এই সমস্যাৰ যি বানপানী এই সমস্যা আছে কৃত্ৰিম বানপানী সমস্যা সোনকালে তেওঁলোকে সমাধান বিচাৰিছে। আৰু আচলতে আগৰ যি পূৰ্বৰ কথা তেওঁলোকে উল্লেখ কৰিছে যে পূৰ্বতে বানপানী প্ৰায় 3-4 দিন বৰষুণ দিয়াৰ পিছতে আচলতে এই ঠাইখিনিত বানপানী হয় বুলি তেওঁলোকে উল্লেখ কৰিছিল, কিন্তু বৰ্তমান আজিৰ দিনত যদি এজাক বৰষুণ দিয়ে এজাক বৰষুণতে কিন্তু এই ৰুক্মিণী গাঁও অঞ্চল সম্পূৰ্ণৰূপে ডুবি যোৱা বুলি তেওঁলোকে ইতিমধ্যে মন্তব্য কৰিছে। আৰু যদি চৰকাৰ প্ৰশাসনৰ কথা কওঁ বা আজি আৰু যদি এই যিয়ে জনপ্ৰতিনিধিসকলৰ কথা কোৱা আছিলে তেওঁলোকে কোনো ধৰণৰ ব্যৱস্থা বৰ্তমানলৈকে গ্ৰহণ কৰা নাই বুলি ইতিমধ্যে তেওঁলোকে মন্তব্য কৰিছে। এনেদৰে দেখা পোৱা গৈছে যে আৰক্ষীক তেওঁলোকে বেহু ভাঙি তেওঁলোকে ইতিমধ্যে আগবাঢ়ি অহা দেখিবলৈ পোৱা গৈছে, আচলতে যথেষ্ট উত্তপ্ত হৈ পৰা দেখিবলৈ পোৱা গৈছে এই ৰুক্মিণী গাঁও অঞ্চল, আৰু আৰক্ষীসকলে তেওঁলোকে যথেষ্ট আৰক্ষীসকলে যথেষ্ট বাধা প্ৰদান কৰা দেখিবলৈ পোৱা গৈছে, আৰু যিসকল প্ৰতিবাদকাৰী আছে প্ৰতিবাদকাৰীসকলে যথেষ্ট তীব্ৰ হৈ পৰা দেখিবলৈ পোৱা গৈছে, যথেষ্ট ক্ষুব্ধ হৈ পৰিছে চৰকাৰ প্ৰশাসনৰ বিৰুদ্ধে, যথেষ্ট ক্ষুব্ধ হৈ পৰা দেখিবলৈ পোৱা গৈছে। তেনেদৰে আৰক্ষী বেহু ফালি তেওঁলোক ওলাই আহিছে, আমি পৰিৱেশ দেখুৱাইছোঁ News18 অসম নৰ্থ ইষ্টৰ দৰ্শকসকলক আমি দেখুৱাই আহিছোঁ পুৰা পুৱাৰে পৰা, যাতে তেওঁলোকে যি ধৰণৰ প্ৰতিবাদসমূহ কৰিছে প্ৰতিবাদৰ তেওঁলোকে এক জ্বলন্ত হৈ পৰিছে, প্ৰতিবাদসমূহ তেওঁলোকে অতি উত্তপ্ত হৈ পৰা দেখিবলৈ পোৱা গৈছে। এনেদৰে চৰকাৰ প্ৰশাসনৰ বিৰুদ্ধে তেওঁলোকে উত্তপ্ত হৈ পৰি চৰকাৰ প্ৰশাসন হাই হাই বা গুৱাহাটী মহানগৰৰ যি দিছপুৰ হাই হাই তেনেকুৱা ধৰণৰ যিসমূহ শ্লোগান আছে তেওঁলোকে শ্লোগানসমূহ দিছে, আৰু PWD হাই হাই, GMD হাই হাই, GMC হাই হাই তেনেকুৱা ধৰণৰ তেওঁলোকে যিসমূহ চৰকাৰ বিৰোধী যিসমূহ শ্লোগান আছে শ্লোগানসমূহ তেওঁলোকে ইতিমধ্যে প্ৰদান কৰিছে, আৰু ইতিমধ্যে দেখুৱাইছে আমি News18 অসম নৰ্থ ইষ্টৰ দৰ্শকসকলক দেখুৱাইছোঁ। এনেদৰে যিসকল প্ৰতিবাদকাৰী আছে প্ৰতিবাদকাৰীসকলে কিন্তু আৰক্ষীৰ বেহু ফালি তেওঁলোকে ওলাই আহিছে, আচলতে ৰাজপথলৈ ওলাই আহিছে, ৰাজপথৰ আন্দোলন তেওঁলোকে গঢ়ি তুলিবলৈ চেষ্টা কৰিছে, যিহেতু যথেষ্ট জীয়াতো ভুগিছে, যথেষ্ট দীৰ্ঘদিন ধৰি তেওঁলোকে জীয়াতো ভুগি আহিছে এই ৰুক্মিণী গাঁওবাসী ৰাইজে, আৰু যথেষ্ট এই জীয়াতো ভুগা আজি বহিঃপ্ৰকাশ দেখিবলৈ পোৱা গৈছে, তেওঁলোকে এজাক বৰষুণ দিলেই যে বানপানীৰ সৃষ্টি হয় মহানগৰৰ এইখিনি ঠাই ৰুক্মিণী গাঁও অঞ্চলৰ, আৰু সেই প্ৰতিবাদ বা সেই ক্ষোভত তেওঁলোকে এনেদৰে প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰা দেখিবলৈ পোৱা গৈছে। আৰক্ষীৰ বাধা মনা নাই, তেওঁলোকে ওলাই আহিছে প্ৰতিবাদ কৰিবলৈ, আৰক্ষীয়ে বুজনি দিবলৈ যত্ন কৰিছে যদিও আৰক্ষীৰ বাধা তেওঁলোকে মনা নাই, কিয়নো কৃত্ৰিম বানপানী জ্বলা গলা খাই তেওঁলোকে হাতে হাতে বেনাৰ প্লেকাৰ্ড লৈ ওলাই আহি প্ৰতিবাদ সাব্যস্ত কৰিবলগীয়া হৈছে। গুৱাহাটীৰ বা স্মাৰ্ট গুৱাহাটীৰ কথা ক'বলৈ গ'লে এজাক বৰষুণে গুৱাহাটীৰ গোটেই স্বৰূপ উদঙাই দিয়ে, আৰু তাৰে যেন ক্ষোভৰ বহিঃপ্ৰকাশ সেয়া গুৱাহাটীৰ বাসিন্দাৰ এমএলএ অমূল্য কুমাৰ ভূঞা ডাঙৰীয়াৰ ঘৰ, ইয়াতে এমএলএ সুশান্ত বুঢ়াগোহাঁইৰ ঘৰ,
দেখিছে নিশ্চয়কৈ তেওঁলোকে বৰ্তমান ক্ষুব্ধ হৈ পৰা দেখিবলৈ পোৱা গৈছে। তেওঁলোকে উত্তপ্ত পৰিস্থিতি গ্ৰহণ কৰিছে। মই যদি মোৰ সতীৰ্থ যদি দেখুৱাই আৰু কিন্তু বিশ মিটাৰ আঁতৰতে জি এছ ৰোড আৰু আপুনি যদি জি এছ ৰোডলৈ লক্ষ্য কৰে এই ৰাস্তাটোত কিন্তু এজাক বৰষুণতে যথেষ্ট বানপানী হোৱা দেখিবলৈ পোৱা যায় আৰু এজাক যদি বৰষুণ দিয়ে একাধলৈকে পানী হয় আৰু এই ঠাইতে বৰ্তমান যি সময়ত এই ঠাইতে গাড়ী চলি থাকিব লাগিছিল সেই ঠাইত কিন্তু তেওঁলোকৰ চৰকাৰী যিসমূহ বুট আছে বা যিসমূহ তেওঁলোকৰ নাও আছে নাওসমূহ কিন্তু এন ডি আৰ এফ এছ ডি এফ বাহিনীৰ নাওসমূহ চলি থকা দেখা পোৱা যায়। তাৰ প্ৰতিবাদত দেখিবলৈ পোৱা গৈছে যিসকল লোক আছে এই গুৱাহাটী মহানগৰ ৰক্মিণী গাঁৱৰ যিসকল লোক আছে তেওঁলোকে এনেদৰে তীব্ৰ প্ৰতিবাদ তেওঁলোকে গঢ়ি তুলিছে। পি ডব্লিউ ডি বিভাগৰ বিৰুদ্ধে তেওঁলোকে হাই হাই ধ্বনি দিছে বা চাউল দাইল বাদ দি সমস্যা সমাধানেৰে হাত দিবলৈ তেওঁলোকে ইতিমধ্যে বিভিন্ন ধৰণৰ শ্লোগান ইতিমধ্যে তেওঁলোকে দিয়া দেখিবলৈ পোৱা গৈছে আৰু আমি যদি দেখুৱাই আছোঁ পৰিৱেশ দেখুৱাই আছোঁ আমি এনেদৰে তেওঁলোকে উত্তপ্ত হৈ পৰিছে ক্ষুব্ধ হৈ পৰিছে আৰু ইয়াত দেখিবলৈ পোৱা গৈছে আৰক্ষীৰ সৈতে তেওঁলোকে তীব্ৰ বাদ বিতণ্ডাত লিপ্ত হৈছে। আচলতে তেওঁলোকে ওলাই আহিব বিচাৰিছে ৰাজপথলৈ তেওঁলোকে ওলাই আহিব বিচাৰিছে আৰু তেওঁলোকক কিন্তু পুলিচ প্ৰশাসনে বাধা আৰোপ কৰিছে। বাধা আৰোপ কৰাৰ ফলত যথেষ্ট তেওঁলোকে প্ৰতিনিধিৰ সৈতে সম্ভৱতঃ ভাস্কৰ কিছু কথা বতৰা হৈছে প্ৰতিনিধি অৰ্থাৎ ৰাইজৰ মাজতে দুই চাৰিজন ব্যক্তিক তেওঁলোকে হয়তো কিছু বুজাবলৈ চেষ্টা কৰি আছে। ভাস্কৰ আৰক্ষীৰ ফালৰ পৰা আৰক্ষীৰ শীৰ্ষ বিষয়া বা প্ৰশাসনৰ লোক তাত উপস্থিত আছে। হয় নিশ্চয়কৈ আমি যদি দেখুৱাবলৈ যত্ন কৰোঁ বা মোৰ যদি সতীৰ্থ দেখুৱাবলৈ সক্ষম হয় যিসকলে ইয়াৰ প্ৰতিনিধি আছে বা যিসকল এই প্ৰতিবাদকাৰীসকলে প্ৰতিনিধি আছে তেওঁলোকে ওলাই কিন্তু আৰক্ষী শীৰ্ষ বিষয়াসকলৰ সৈতে তেওঁলোকে কথা বজাত লিপ্ত হোৱা দেখিবলৈ পোৱা গৈছে। তেওঁলোকে যথেষ্ট বাক বিতণ্ডাত লিপ্ত হৈছে কিয়নো তেওঁলোকে ওলাই আহিবলৈ যেনে তেওঁলোকে চৰকাৰৰ বিৰুদ্ধে এনেদৰে প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰিছে আৰু মহানগৰৰ যি মাছমজিয়া আছে মাছমজিয়া অঞ্চলত কিন্তু তেওঁলোকে নহ'লে প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰিছে। আমি দেখুৱাইছোঁ অঞ্চলত যদি আপুনি লক্ষ্য কৰে এনেদৰে তেওঁলোকে তীব্ৰ প্ৰতিবাদ তেওঁলোকে গ্ৰহণ কৰা দেখিবলৈ পোৱা গৈছে। তেওঁলোকে কৃত্ৰিম বানপানীৰ সমস্যা সমাধানৰ ক্ষেত্ৰত নিশ্চিত ৰূপত আমি পুনৰ আহি আছো আপোনাৰ ওচৰলৈ। ভাস্কৰ এই মুহূৰ্তত এয়া প্ৰতিবাদ আৰু এক প্ৰকাৰ যেন এই গোটেই পৰিৱেশটো উদঙাই দিছে প্ৰতিবাদে যে ৰাইজে প্ৰতিবাদ কৰিবলৈ গুৱাহাটী নামিবলগীয়া হৈছে কিয়নো কাৰণ হৈছে কৃত্ৰিম বানৰ তাণ্ডৱ। আৰু এইবাৰ আন এটা বিষয় কৈ কৈ থাকিলেও যে নোৰকে নপৰিব গুৱাহাটীৰ স্মাৰ্ট চিটিৰ স্মাৰ্ট কামৰ কিছু নমুনাৰ কথা। উন্মুক্ত নলা উন্মুক্ত বিদ্যুৎ পৰিবাহী তাৰে এতিয়া বিপদ আনি আছে মহানগৰবাসীলৈ পদে পদে। জ্যোতিনগৰত উন্মুক্ত নলাত পৰি অবিনাশৰ মৃত্যু, কাহিলিপাৰাত বিদ্যুৎ পৰিবাহী খুঁটাত পৰি গাত পৰি এজন লোকৰ মৃত্যু, সেইবোৰ চাঞ্চল্যমাৰ নজতেই পুনৰ শক্তি বিভাগৰ গাফিলতি যিকোনো মুহূৰ্তত আন এটা দুৰ্ঘটনা যেন ৰৈ আছে। এইবাৰ স্থান কৃত্ৰিম বান, তাত কপবকাই থকা ৰুক্মিণী গাঁও। ৰুক্মিণী গাঁৱৰ প্ৰতিবাদো হৈছে। ৰুক্মিণী গাঁৱৰ এটা দৃশ্য আপোনালোকক দেখুৱাম। সদায় ব্যস্ত ৰুক্মিণী গাঁৱৰ প্ৰায় সকলোবোৰ বিদ্যুৎ পৰিবাহী খুঁটা উন্মুক্ত নলাৰ ভিতৰত, আনকি ট্ৰান্সফৰ্মাৰটোৱে স্থাপন কৰা হৈছে নলাৰ ভিতৰত। এজাক বৰষুণতে একাঁঠু পৰ্যন্ত পানী হোৱা এই ৰুক্মিণী গাঁৱৰ দৃশ্য দেখুৱাইছোঁ। যিকোনো মুহূৰ্তত তাত নলাৰ পানীৰ সৈতে সংস্পৰ্শ হ'ব পাৰে বা নলাৰ পানীয়ে গৈ ট্ৰান্সফৰ্মাৰ চুব পাৰে, নতুবা বিদ্যুৎ পৰিবাহী তাঁৰত লাগিয়েই ডাঙৰ অঘটন ঘটিব পাৰে। যিকোনো মুহূৰ্তত সংঘটিত হ'ব পাৰে ভয়ংকৰ দুৰ্ঘটনা। কিন্তু ইয়াৰ বাবে জগৰীয়া কোন? শক্তি বিভাগ, পৌৰ নিগম নে জনস্বাস্থ্য কাৰিকৰী বিভাগ? দায় কোনে ল'ব এটা যদি ঘটনা ঘটে? 2017 চনৰ 23 জুনত এনে এটা ঘটনা সংঘটিত হৈছিলে জু ৰোডত, য'ত কে এফ চিৰ এগৰাকী কৰ্মচাৰী দুলাল মালাকাৰ, তেওঁ 2017 চনত সেই কৃত্ৰিম বানপানীৰ মাজতে এজন লোক গুৱাহাটীৰ কৃত্ৰিম বানত বিদ্যুৎস্পৃষ্ট হৈ মৃত্যুবৰণ কৰিছিল। সেই একেই বছৰতে দুই কণমানি শিশুৰ মৃত্যু ঘটিছিল এই বিদ্যুৎস্পৃষ্টৰ ঘটনাতেই। উল্লেখযোগ্য যে বিগত সময়ত মৃত্যু ঘটিছিলে 40ৰো অধিক লোকৰ আৰু মূল কাৰণটোৱে আছিলে বিদ্যুতৰ পৰিবাহী তাঁৰ। আৰু এতিয়া দুটা ব্যাগম বিভাগৰ হেমাহিত বিপদসংকুল পৰিৱেশৰ সৃষ্টি হৈছে ৰুক্মিণী গাঁও আৰু ইয়াৰ বাসিন্দাসকল বাবে। উল্লেখযোগ্য যে ৰুক্মিণী গাঁৱতে আছে বহুত দিগ্গজ নেতাৰ ঘৰ দুৱাৰ, মন্ত্ৰী বিধায়কৰ ঘৰ আছে, কিন্তু ইয়াৰ পিছতো কোনো যেন কাণ সাৰ নাই বিভাগীয় কৰ্তৃপক্ষৰ। খবৰধাৰা আমি অব্যাহত ৰাখিম সময়খিনিতে এটা বিৰতিৰ।